জেলৰ ভাত খাই ভাগৰুৱা সুমি কুকুৰবাৰে নিশা এখন কম্বলতে নি পালি জেলৰ জীৱন কেনে ইতিমধ্যেই ভালকৈ বুজি গৈছে সুমি বৰাই সেইবাবে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ মজিয়াত এখন কম্বল পাৰি সুখ নিদ্ৰাত ঢলি পৰিব পাৰিছে সুমি বৰা পাহৰি গৈছে সৌ সিদিনালৈকে মেমৰি ফৰ্মৰ তুলি থোৱাৰ অভিজ্ঞতা ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ স্থানান্তৰৰ পাছত অভিযোগ কৰিবলৈও আহৰি নোহোৱা হৈছে সুমি বৰাৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ডাক্তৰ সংগীতা দত্ত আৰু একালৰ আই এ এছ শেৱালী দেৱী শৰ্মাৰ দৰে হাই প্ৰফাইল সতীৰ্থ পোৱাৰ পাছতো মাত এষাৰ দিবলৈ সময় পোৱা নাই ৰীল ৰাণীয়ে কাৰণ গুৱাহাটী পোৱা মাত্ৰকে দুখে ভাগৰে টোপনিৰ কোলাত ঢলি পৰা সুমিয়ে শনিবাৰৰ পুৱাৰে পৰাই দৌৰিব লগা হৈছে আদালতলৈ মহানগৰ আৰক্ষীৰ সহযোগত শনিবাৰৰ আগবেলাটো সুমিৰ লগতে আনহাত অভিযুক্তক চুচৰাই ফুৰিছে ডিব্ৰুগড় আৰক্ষীয়ে শনিবাৰে বিয়লি 3 বজাত সুমিৰ লগতে বিশাল ফুকন তাৰ্কিক বৰা অম্লান বৰা ৰঞ্জিত কাকতি অভিজিত চন্দ শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথক মহানগৰ আদালতত মহানগৰ আৰক্ষীৰ হাতত গতাই ঘৰাঘৰি উভতিল ডিব্ৰুগড় আৰক্ষীৰ দল আদালতৰ পৰা কাৰাগাৰ পোৱাৰ মাত্ৰকে 105 গৰাকী আছামী থকা মহিলা ৱাৰ্ডলৈ লৈ যোৱা হ'ল সুমি বৰাক বিপৰীতে শুকুৰবাৰৰ নিশাৰ দৰে শনিবাৰেও কাৰাগাৰ কৰ্তৃপক্ষই কোৱাৰেণ্টাইনত ৰখাৰ ব্যৱস্থা কৰিছে ট্ৰেডিং কেলেংকাৰীত জড়িত আন 7 গৰাকী অভিযুক্তক 1000 আৱাসী থাকিব পৰা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত এতিয়া থাকিব লগা হৈছে 1970 গৰাকী সাজুতি য'ত 9টি শিশুৰ সৈতে 105 গৰাকী মহিলাৰ লগতে আছে 1865 গৰাকী পুৰুষ চুৰ দগাবাজাৰে ভৰি থকা জেলত দাইলৰ পানী আৰু মোটা চাউলৰ ভাতকে অমৃত বুলি গিলিব লগা হৈছে লোকৰ টকাৰে বিলাসী জীৱন কটোৱা সুমি তাৰ্কিক আৰু বিশাল ফুকনৰ দৰে মহাপ্ৰবঞ্চকে মজিয়াত পাৰি লোৱা কম্বলৰ ওপৰত কোনোমতে আঁঠুৱা এখন তৰি আকাশ পাতাল ভাৱনাত বুৰ গৈছে বিশাল সুমি এণ্ড কোম্পানী কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত মহানগৰ আৰক্ষীক গতাই দিয়া সুমি আৰু বিশাল কাণ্ডৰ তদন্তৰ বাবে সোমবাৰে চি বি আই আদালতত আৰম্ভ হ'ব পাৰে শুনানি সোমবাৰৰ পৰা কাৰাগাৰ আৰু চি বি আই আদালতৰ মাজত তাঁত বাতি কাঢ়িব লাগিব সুমি বিশালকে ধৰি তাৰ্কিক বৰা অম্লান বৰা ৰঞ্জিত কাকতি অভিজিত চন্দ শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথে এই 8 ধুৰন্দৰৰ লগতে চি বি আইৰ আদালতত আৰম্ভ হ'ব ট্ৰেডিং কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা 8 গৰাকী অভিযুক্তৰ শুনানি বিপৰীতে কোনোবা শদিয়াৰ পৰা ট্ৰেডিং কেলেংকাৰীৰ আলেখ লেখ চাই থকা দীপাংকৰ বৰ্মনক জালত পেলাবলৈ পূৰ্ণ শক্তিৰে ফিল্ডত নামিছে অসম আৰক্ষী গুৱাহাটীৰ পৰা বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট